290 দিব পাৰি 290 290 ত লৈ যাব পাৰিব ন তাৰপৰ কিবা এটা ডিসকাউন্ট মিলাই দিম ওকে সো কিমান ডাঙৰ ট্ৰাক পাই যাব 2,90,000 তাৰপৰাও কমিব একেবাৰে কম দামত এখন এপে এক্সট্ৰা এলডি টেম্পো এখন ৰাখা হৈছে এই গাড়ীখনৰ প্ৰাইচটো ৰাখা হৈছে only 45000 হয় ওকে নমস্কাৰ ৰিজু দেবৰ আৰু এটা ভিডিঅ'ত আপোনালোকক স্বাগতম আজি মই আইছো কমাৰ্চিয়েল গাড়ী ডিলাৰত য'ত আপোনালোকে পাব অকল কমাৰ্চিয়েল গাড়ী সব গাড়ী ডিটেইলছ আপোনালোকক দিম ভিডিঅ' সম্পূৰ্ণ চাব স্কিপ নকৰিব তো বলক আৰম্ভ কৰো আজিৰ ভিডিঅ' আৰু ইয়াৰ পৰা যদি গাড়ী পাৰচেজ কৰে একবাৰ চাই ল'ব টেষ্ট ড্ৰাইভ কৰি ল'ব আৰু মোৰ পুৰণা ভিডিঅ' চাবৰ কাৰণে ওপৰৰ আই বাটনত যাব আমাৰ লগত আছে বিকাশ বিপিএন টাটা মটৰছৰ পৰা ফাৰ্ষ্ট এড্ৰেছ একবাৰ লৈ ল'ম কাৰণ গাড়ী ল'বৰ কাৰণে আহিব লাগিব আপোনালোকে আমাৰ এড্ৰেছটো একবাৰ সিম্পল এড্ৰেছ যেটো গুৱাহাটী নেশ্যনেল ৰোড আছে হা গুৱাহাটী বৰাগাঁও যখন এক্সেল কেয়াৰ হস্পিটেল আছে এপ'লো এক্সেল কেয়াৰ হস্পিটেল ওকে তাত ডাইৰেক্ট অপজিটত আহিলে ডিৰেক্ট পাই যাব ওকে এক্সেল কেয়াৰৰ লগতে আছে ন ওকে তো দেৰি নকৰাকে গাড়ী ডিটেইল স্টাৰ্ট কৰিম জেনন যোদ্ধা ফাৰ্ষ্ট এখন দেখাম যোদ্ধা হা এখন আছে চাওক 2019 ৰ গাড়ী BS4 গাড়ী হা গাড়ীখনৰ একো খটা খৰচা নাই হা ফাইনেন্সৰ টনা গাড়ী ফাইনেন্সৰ টনা গাড়ী কিস্তি ফে লৈছিল জুই পাৰ্টিটো লৈছিল তো ফাইনেন্সৰ টানিছে গাড়ীটো গাড়ীটো একো এটা কাম নাই বৰ্তমান দুইটা অলপ চলপ স্পট আছে বুলি আমি কৰি দিম টুকটাক কামটো ওকে গাড়ীটো 2019 ৰ হয় এটো কাগজ পাতি কৰি গাড়ীটোৰ প্ৰাইচ ৰাখিছো 450 2019 ৰ গাড়ী হয় হয় আৰু কোনবা পাৰ্টি যদি ফাইনান্স কৰিব বিচাৰিছে ডাউন পেমেন্ট আপোনাৰ 50% বা 30% দিলে হ'ব গাড়ীটো ৰিফাইনান্স কৰি দিম কিমান 1,30,000 মান দিলে হৈ যাব 1,30,000 ৰ পৰা 1.5 লাখ দি আপোনালোকে টাটা যোদ্ধা লৈ যাব পাৰিব অসমৰ যিকোনো ষ্টেটৰ পৰা হেৰি জিলাৰ পৰা আহিলে হৈ যাব ডিস্ট্ৰিক্টৰ পৰা হয় হয় নেক্সট আছে আৰু এখন যোদ্ধা হয় এইখনো সেম মডেল 2019 ৰ BS4 গাড়ী হয় এটো ফাইনান্সৰ টনা গাড়ী এটো 2019 ৰ গাড়ী BS4 গাড়ী হয় গাড়ীটো বডিটো দেখাই দিওক ধুনীয়া হৈ আছে একো এটা কাম নাই গাড়ীখনৰ ওকে তো আস্কিং কিমান এইখনৰ এটো গাড়ীটোৰ প্ৰাইচটো আহিছো একেই প্ৰাইচ 450 নেগোশিয়েবল নেগোশিয়েবল হ'ব আৰু কেশ পেমেন্ট তাৰ পৰা নেগোশিয়েবল হ'ব আৰু যদি ৰিফাইনান্স কৰে দামটো কমাই দিব নোৱাৰিম কিন্তু ৰিফাইনান্স কৰি দিব পাৰিম ৰিফাইনান্স হৈ যাব ৰিফাইনান্স হলে কিমান 1.5 লাখ মান দিলে এখন ওলাই যাব ওকে তো 1.5 লাখ দি এখন বা এখন লৈ যাব পাৰে বাকিখিনি ফাইনান্স কৰাব লাগিব আপোনালোকক নেক্সট আহে এখন আপোনাৰ চাওক SST টাটা HST হয় SST গাড়ীটো আপোনাৰ 2018 গাড়ী হয় গাড়ীখন একো এটা কাম নাই গোটেইখিনি এভৰিথিং ওকে আছে গাড়ীটোৰ প্ৰাইচ ৰাখা হৈছে আপোনাৰ 2.5 লাখ 250 নতুনত কিমান আছিল নতুনত এইবিলাক আপোনাৰ 6 লাখ 6.5 লাখ এনেকুৱা আছিল এতিয়া 2.5 লাখ টকা এতিয়া 2.5 লাখত পাই যাব তাৰ পৰা নেগোশিয়েবল হৈ যাব ওকে আৰু ৰিফাইনান্স কৰিব খুজিলে ৰিফাইনান্সও কৰাৰ কেপাসিটি হ'ব ন ইন্ট্ৰা এখন হৈছে আপোনাৰ ইন্ট্ৰা V10 গাড়ীটো আপোনাৰ 2020 ৰ গাড়ী এইটো গাড়ী ফাইনান্সত আনিছে গাড়ীটো আপোনাৰ একো এটা কাম নাই গোটেইটো আজি ল'ব খুজিলে আজি লৈ যাব পাৰে গাড়ীটো মানে তেল ভৰাব আৰু যাৱাৰ সদায় ভাড়া মাৰি যাব পাৰিব গাড়ীটো দি একো প্ৰব্লেম নাই ওকে গাড়ীটো একেবাৰে কম প্ৰাইচ ৰাখিছো 4 লাখ টকা ৰাখিছো দামটো গাড়ীটো ৰিফাইনান্স কৰি দিব পাৰিম 4 লাখ টকা আস্কিং হয় কমিব তাৰ পৰা কমিব ৰিফাইনান্স কৰিলে কমাব নোৱাৰো কেশ পাৰ্টি হলে মই দামটো কমাই দিব পাৰিম যদি এখন ৰিফাইনান্স কৰে কিমান দিব লাগিব ৰিফাইনান্স কৰিলে এইটো আপোনাৰ 1.30 মান দিব লাগিব 1.30 ত এখনো ফাইনান্সত লৈ যাব পাৰিব 1,30,000 দি ইন্ট্ৰা V10 নেক্সট কোনখন নেক্সট আছে আপোনাৰ BS6 ৰ এখন S গোল্ড হয় এখন আপোনাৰ BS6 ৰ গাড়ী 2021 ৰ গাড়ী 1 বছৰ 6 মাহ কেইমাহ হৈছে গাড়ীখনৰ গাড়ীখন একো এটা কাম নাই গোটেই এভৰিথিং ওকে হৈ আছে ওকে তো গাড়ীটো একেবাৰে 3 লাখ টকা প্ৰাইচ ৰাখিছো 3 লাখ হয় তাৰ পৰা কিবা এটা ডিসকাউন্ট হৈ যাব যদি পাৰ্টিয়ে লয় 3 লাখ টকা আস্কিং ৰাখিছা তাৰ পৰা কিবা ডিসকাউন্ট হৈ যাব ন মিলাই দিব পাৰি ওকে নেক্সট এখন আছে ধুনীয়া S গোল্ড BS4 কিছুমানে BS4 গাড়ী বিচাৰি আছে বৰ্তমান BS6 নলৈ BS4 ও বিচাৰে এটো গাড়ী এভৰিথিং ওকে আছে বডি সৰি দেখাই দিয়ক একো এটা কাম নাই গাড়ীখন আপোনাৰ লৈ যাওতে ভাড়া মাৰি যাব পাৰিব স্পেটাৰো আছে গাড়ীটোত সবখিনি ডিটেইলছ ওকে পাই যাব কাগজ পাতি ওকে কৰি গাড়ীটোৰ প্ৰাইচ ৰাখিছো 270 হয় 270 তে এখন লৈ যাব পাৰিব ন তাৰ পৰা কিবা এটা ডিসকাউন্ট পাই যাব কমিব একেবাৰে কম দামত এখন এপে এক্সট্ৰা এলডি টেম্পো এখন ৰাখা হৈছে কিমান এখন এইটো আপোনাৰ বৰ্তমান কাগজ নিফাই লৈ আছে যদি যেনেকুৱা আছে তেনেকুৱা লয় এই গাড়ীখনৰ প্ৰাইচটো ৰাখা হৈছে only 45000 হয় ওকে আৰু যদি আপোনাৰ চেনেলৰ জৰিতে হয় তাৰ পৰা কিবা এটা মই মিলাই দিম গাড়ীখনত আৰু কমাই দিব ন হয় ওকে আৰু কমাই দিব এখনৰ প্ৰাইস নেক্সট কি আছে তাৰপিছত আৰু এখন আছে আপোনাৰ এপে এক্সট্ৰা এলডি গাড়ীটোৰ পৰা বডি সৰি একো এটা কাম নাই গোটেইখিনি ওকে আছে অলপ চলপ কিবা এটা ইস্যু আছে এইবিলাক আমি আমাৰ ফালৰ পৰা কৰি দিম ধৰক এটা লাইটটো ভাঙা আছে এইটো লগাই দিয়া যাব ওকে তো গাড়ীটো আপোনাৰ কাগজ পাতি কৰি এইটো আপোনাৰ 145 দিব পাৰিম লাষ্ট 1,45,000 হয় তাৰ পৰা কিবা এটা মিলাম যদি পাৰ্টিৰ পছন্দ হয় ওকে নেক্সট তাৰ পিছত
তাৰপিছত এখন আছে আপোনাৰ য়োদ্ধা এখন আছে 2018 2018 গাড়ী ওকে গাড়ীখন এভৰিথিং ওকে হৈ আছে দুই এটা কিবা এটা ইছ্যু আছে সেইটো আমি কৰি দিম তো গাড়ীখনৰ কাগজ পাতিও কৰি 380 প্ৰাইচ ৰখা হৈছে 3,80,000 3,80,000 তাৰ পৰাও এইটো 18 গাড়ী 18 হয় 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 ওকে তাৰপিছত কি আছে তাৰপিছত এখন আছে আপোনাৰ এছ মেগা এখন আছে 2016 গাড়ী গাড়ীখনৰ গোটেইখিনি কাম ওকে হৈ আছে গাড়ীখনৰ একেবাৰে কম প্ৰাইচত ৰখা হৈছে কাগজ পাতি এভৰিথিং ওকে কৰি 190 ত দিব পাৰি গাড়ী 1,90,000 হয় ওকে 190 ত এখন লৈ যাব পাৰিব একবাৰ ৱাক আৰাউণ্ড চাওক তাৰপিছত কি আছে তাৰপিছত এখন আছে ধুনীয়া চাওক BS3 1109 গাড়ীখনৰ আপোনাৰ চকাটো গোটেইখিনি 50% আছেই গাড়ীখনৰ একো এটা কাম নাই ৰানিং গাড়ী BS3 গাড়ী হয় 2011 ৰ গাড়ীটো আপোনাৰ কাগজ পাতি এভৰিথিং ওকে কৰি আপোনাৰ দামটো ৰখা হৈছে 4,20,000 420 কমিব তাৰ পৰা কিবা এটা ডিসকাউন্ট পাই যাব যদি পাৰ্টিৰ পছন্দ হয় পাৰ্টিৰ পছন্দ মানে গাড়ীখন মিলাই দি দিম যদি পাৰ্টি আহে ওকে নেক্সট আছে টাটাৰ আৰু এখন আছে আপোনাৰ 407 পিকআপ এইটো 14 ফুটি হয় গাড়ীটো আপোনাৰ BS3 2010 ৰ গাড়ী হয় গাড়ীখনৰ ইঞ্জিন সব টিপটপ হৈ আছে বিশেষ এটা কামো নাই গাড়ীখনত গাড়ীখন একেবাৰে কমৰ ভিতৰতো 290 দিব পাৰি 290 ত লৈ যাব পাৰিব তাৰ পৰা কিবা এটা ডিসকাউন্ট মিলাই দিম ওকে সো কিমান ডাঙৰ ট্ৰাক পাই যাব 2,90,000 তাৰ পৰাও কমিব কিন্তু এই দুখন গাড়ী কিন্তু ৰিফাইনান্স নহব কেছত ল'ব লাগিব আৰু এখন সেলত নে এখনো সেলত আছে আপোনাৰ জিপ এক্সেল গাড়ীখনৰ গোটেই ওকে আছে অলপ কিবা কিবি যদি ইস্যু আছে এটো আমাৰ পৰা কৰি দিয়া হ'ব ওকে গাড়ীটো 2018 গাড়ী গাড়ীখনৰ আপোনাৰ কাগজ পাতি ওকে কৰি 130 দিব পাৰিম 130 হয় ওকে 1,30,000 ত এখন লৈ যাব পাৰিব নেক্সট কোনখন আছে আৰু এখন আছে আপোনাৰ জিপ এক্সেল গাড়ীখন হৈছে 2018 গাড়ী গাড়ীখন সোমাইছে আপোনাৰ 2-3 দিন হৈছে গাড়ীখনে একো এটা কাম নাই গোটেই ওকে হৈ আছে গাড়ীটো আপোনাৰ কাগজ পাতি এভৰিথিং ওকে কৰি 155 ৰাখা হৈছে প্ৰাইচটো 155 তাৰ পৰাও ডিসকাউন্ট পাই যাব যদি পাই কমিব ন হয় ওকে তাৰ পিছত কি গাড়ী আছে কিন্তু জিপ এক্সেল বিলা কিন্তু ৰিফাইনান্স নহব কেছত ল'ব লাগিব বাকি এছগুছল কিবা এটা ৰিফাইনান্স হৈ যাব কিন্তু এই জিপ নহব ওকে নেক্সট তাৰ পিছত আছে আপোনাৰ SEX 2018 গাড়ী হয় গাড়ীটো আপোনাৰ সবখিনি ওকে আছে দুই এটা হয়তো সাইড গ্লাসলেস হেৰি হ'ব পাৰে এইবিলাক ইস্যু আমি ঠিক ঠাক কৰি দিম তো গাড়ীখনৰ কাম গোটেই কাগজ ওকে কৰি 240 হৈছে ৰাখা হৈছে দামটো তাৰ পৰাও কমি যাব যদি প্ৰাইস পাৰ্টি পছন্দ আৰু এখন আছে SST 2017 গাড়ী হয় কাগজ পাতি ওকে কৰি গোটেই চকাবিলাক অলপ ধৰক বেয়া হৈছে এটো আমি নতুন লগাই দিম বেলেগ লগা চকা কিমান এখন আছে এইখনৰ দামটো ৰখা হৈছে আপোনাৰ 2,10,000 210 হয় ওকে কাগজ পাতি ওকে কৰি তাৰ পিছত আৰু এটা আছে জিপ এক্সেল এখন গাড়ী হৈছে আপোনাৰ 2018 গাড়ী গাড়ীখনৰ গোটেইখিনি কাগজ পাতি ওকে কৰি 1.5 লাখত দিব পাৰিম নতুনত কিমান যায় এইবিলাক বৰ্তমান এইটো হলনি এছ গল ওলাইছে এইটো গাড়ী টাটাৰে হয় এইটো কিমান আছে এইটো BS4 ৰ গাড়ী BS4 ত কিমান আছিল এইটো আপোনাৰ BS4 ৰ আগত আছিল আপোনাৰ 4 লাখ মান আছিল ওকে নেক্সট এটা 1.5 লাখত দি আছো মহিন্দ্ৰা এখন আছে মহিন্দ্ৰা G2 এইটো গাড়ীৰ কাগজটো বৰ্তমান ফেইল হৈছে যদি তেনেকা লয় 60,000 দিব পাৰিম ওকে মহিন্দ্ৰা এখনো মহিন্দ্ৰাৰ G2 গাড়ী হয় এখন গাড়ী 2017 গাড়ী গাড়ীখনে একো এটা কাম নাই গোটেই ওকে হৈ আছে গাড়ীখনৰ কাগজ পাতি কৰি 170 দিব পাৰিম 170 হয় নেগোশিয়েবল তাৰ পিছত ওকে তো এই আছিল আজিৰ ভিডিও কমাৰ্শিয়াল গাড়ী ডিলাৰ পৰা নতুন এটা ভিডিও সোনকালে লগ পাম তেতিয়ালৈকে চাই থাকিব এই ভিডিও সৰ্বে ধন্যবাদ